মূল্যবৃদ্ধি কথাটো মই একবাৰ মই আপোনালোকে সুধিছে কাৰণে মই কওঁ। এতিয়া আমাৰ ইয়াতে আপোনালোকে যদি ভিতৰত যায়, আগতে আমাৰ আজি লালিম চিগাপৰ, আগতে কিমান শাক পাচলি, আগতে চুঙা ধপাত বিক্ৰী কৰে, আজি এতিয়া আপোনালোকে চাব আমাৰ সেইবোৰ জেগাৰ পৰা ভাৰ ভাৰকৈ শাক পাচলি আহে। এতিয়া কোনো মানুহে শাক পাচলি কোনো খেতি বাতি কৰিব নোৱাৰে, কেলে একমাত্ৰ বান্দৰৰ উপদ্ৰৱত। মই বান্দৰৰ উপদ্ৰৱ কথাটো মই কৈছিলোঁ, এতিয়া চব মানুহে বজাৰৰ পৰা কিনি খাবলৈ আহে। এটা বজাৰ শাক পাচলি ক'ৰ পৰা ওলাব? এইবিলাক ছাপ্লাই সেইফালৰ পৰা যদি আহে, বেপাৰীয়ে আনি পেলাই যদি ইয়াত বিক্ৰী কৰে, তেতিয়া মানুহে খাবলৈ পাব। সেইকাৰণে বস্তু মূল্যবৃদ্ধি আমাৰবোৰ জেগাত মই ভাবোঁ এইবোৰ কাৰণে মূল্যবৃদ্ধি হৈছে। আৰু এটা মানে ইণ্টাৰনেশ্যনেল পৰীক্ষা আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বহুত ধৰণৰ ঘটনা আছে। আজি ইউক্ৰেইন আৰু ৰাছিয়া যিটো ঘটনা হৈ আছে, যুঁজ হৈ আছে, সেইবিলাকৰো কম বেছি পৰিমাণে এইবিলাকৰ ওপৰত কিন্তু হেৰি পৰিছে, চাপ পৰিছে, সেইবিলাকৰ কাৰণেও তেনেকুৱা ধৰণৰ হৈছে। আৰু মূল্যবৃদ্ধি কথাটো, মূল্যবৃদ্ধিটোতো একেবাৰে সত্য কথা, মূল্যবৃদ্ধি হৈছে কাৰণ ময়ে শাক পাচলি কিনি পেলাই যেতিয়া বজাৰৰ পৰা অনা হয় বা দাইলে অনা হয়, বহুত দাম বাঢ়ি গ'ল এইবিলাকৰ, বহুত দাম। আগতে যদি 30 টকা আছিলে, এতিয়া 70 টকা বা 80 টকা নহ'লে 100 টকা হৈ গৈছে। এতিয়া সেইকাৰণে মই ভাবোঁ যে এই ইয়াৰ যি পৰিৱেশ, আমাৰ 100,000 মানুহ ইয়াতে খেতি কৰিব পৰা নাই। এইখিনি মানুহে 1,00,000 মানুহক ডেইলি কিমান শাক পাচলি লাগে, এইখিনি যদি আমি ইয়াতেই যদি উৎপাদন কৰিলোহেঁতেন, তেতিয়াহ'লে হয়তো মানুহে সেই কথাটো নানিলেহেঁতেন। সেইকাৰণে মই ভাবোঁ যে ইয়াত বহুত ফেক্টৰে কাম কৰি আছে, ইণ্টাৰনেশ্যনেল ফেক্টৰ আছে, নেশ্যনেল লেভেলৰ ফেক্টৰ আছে, আমাৰ লোকেল ৰিজনেল ফেক্টৰ কিছুমানেও এইটো কাম কৰাৰ কাৰণে গোটেইবিলাকৰ সমূহীয়া হেৰিতহে আহি পেলাই এই মূল্যবৃদ্ধিটো হৈছে। আৰু সেইটো ঠিক কৰিবৰ কাৰণে প্ৰাইম মিনিষ্টাৰৰ পৰা মুখ্যমন্ত্ৰীৰ পৰা সকলোৱে খুব যত্ন কৰি আছে, তেনেকৈ সেইটো ঠিক কৰিব পৰা যায়। মূল্যবৃদ্ধি কথাটো মই একবাৰ মই আপোনালোকে সুধিছে কাৰণে মই কওঁ। এতিয়া আমাৰ ইয়াতে আপোনালোকে যদি ভিতৰত যায়, আগতে আমাৰ আজি লালিম চিগাপৰ, আগতে কিমান শাক পাচলি, আগতে চুঙা ধপাত বিক্ৰী কৰে, আজি এতিয়া আপোনালোকে চাব আমাৰ সেইবোৰ জেগাৰ পৰা ভাৰ ভাৰকৈ শাক পাচলি আহে। এতিয়া কোনো মানুহে শাক পাচলি কোনো খেতি বাতি কৰিব নোৱাৰে, কেলে একমাত্ৰ বান্দৰৰ উপদ্ৰৱত। মই বান্দৰৰ উপদ্ৰৱ কথাটো মই কৈছিলোঁ, এতিয়া চব মানুহে বজাৰৰ পৰা কিনি খাবলৈ আহে। এতিয়া বজাৰ শাক পাচলি ক'ৰ পৰা ওলাব? এইবিলাক ছাপ্লাই সেইফালৰ পৰা যদি আহে, বেপাৰীয়ে আনি পেলাই যদি ইয়াত বিক্ৰী কৰে, তেতিয়া মানুহে খাবলৈ পাব। সেইকাৰণে বস্তু মূল্যবৃদ্ধি আমাৰবোৰ জেগাত মই ভাবোঁ এইবোৰ কাৰণে মূল্যবৃদ্ধি হৈছে। আৰু এটা মানে ইণ্টাৰনেশ্যনেল পৰীক্ষা আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বহুত ধৰণৰ ঘটনা আছে। আজি ইউক্ৰেইন আৰু ৰাছিয়া যিটো ঘটনা হৈ আছে, যুঁজ হৈ আছে, সেইবিলাকৰো কম বেছি পৰিমাণে এইবিলাকৰ ওপৰত কিন্তু হেৰি পৰিছে, চাপ পৰিছে, সেইবিলাকৰ কাৰণেও তেনেকুৱা ধৰণৰ হৈছে। আৰু মূল্যবৃদ্ধি কথাটো, মূল্যবৃদ্ধিটোতো একেবাৰে সত্য কথা, মূল্যবৃদ্ধি হৈছে কাৰণ ময়ে শাক পাচলি কিনি পেলাই যেতিয়া বজাৰৰ পৰা অনা হয় বা দাইলে অনা হয়, বহুত দাম বাঢ়ি গ'ল এইবিলাকৰ, বহুত দাম। আগতে যদি 30 টকা আছিলে, এতিয়া 70 টকা বা 80 টকা নহ'লে 100 টকা হৈ গৈছে। এতিয়া সেইকাৰণে মই ভাবোঁ যে এই ইয়াৰ যি পৰিৱেশ, আমাৰ 100,000 মানুহ ইয়াতে খেতি কৰিব পৰা নাই। এইখিনি মানুহে 1,00,000 মানুহক ডেইলি কিমান শাক পাচলি লাগে, এইখিনি যদি আমি ইয়াতেই যদি উৎপাদন কৰিলোহেঁতেন, তেতিয়াহ'লে হয়তো মানুহে সেই কথাটো নানিলেহেঁতেন। সেইকাৰণে মই ভাবোঁ যে ইয়াত বহুত ফেক্টৰে কাম কৰি আছে, ইণ্টাৰনেশ্যনেল ফেক্টৰ আছে, নেশ্যনেল লেভেলৰ ফেক্টৰ আছে, আমাৰ লোকেল ৰিজনেল ফেক্টৰ কিছুমানেও এইটো কাম কৰাৰ কাৰণে গোটেই মানুহে শাক পাচলি কোনো খেতি বাতি কৰিব নোৱাৰে, কেলে একমাত্ৰ বান্দৰৰ উপদ্ৰৱত। মই বান্দৰৰ উপদ্ৰৱ কথাটো মই কৈছিলোঁ, এতিয়া চব মানুহে বজাৰৰ পৰা কিনি খাবলৈ আহে। এতিয়া বজাৰ শাক পাচলি ক'ৰ পৰা ওলাব? এইবিলাক ছাপ্লাই সেইফালৰ পৰা যদি আহে, বেপাৰীয়ে আনি পেলাই যদি ইয়াত বিক্ৰী কৰে, তেতিয়া মানুহে খাবলৈ পাব। সেইকাৰণে বস্তু মূল্যবৃদ্ধি আমাৰবোৰ জেগাত মই ভাবোঁ এইবোৰ কাৰণে মূল্যবৃদ্ধি হৈছে। আৰু এটা মানে ইণ্টাৰনেশ্যনেল পৰীক্ষা আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বহুত ধৰণৰ ঘটনা আছে। আজি ইউক্ৰেইন আৰু ৰাছিয়া যিটো ঘটনা হৈ আছে, যুঁজ হৈ আছে, সেইবিলাকৰো কম বেছি পৰিমাণে এইবিলাকৰ ওপৰত কিন্তু হেৰি পৰিছে, চাপ পৰিছে, সেইবিলাকৰ কাৰণেও তেনেকুৱা ধৰণৰ হৈছে। আৰু মূল্যবৃদ্ধি কথাটো, মূল্যবৃদ্ধিটোতো একেবাৰে সত্য কথা, মূল্যবৃদ্ধি হৈছে কাৰণ ময়ে শাক পাচলি কিনি পেলাই যেতিয়া বজাৰৰ পৰা অনা হয় বা দাইলে অনা হয়, বহুত দাম বাঢ়ি গ'ল এইবিলাকৰ, বহুত দাম। আগতে যদি 30 টকা আছিলে, এতিয়া 70 টকা বা 80 টকা নহ'লে 100 টকা হৈ গৈছে। এতিয়া সেইকাৰণে মই ভাবোঁ যে এই ইয়াৰ যি পৰিৱেশ, আমাৰ 100,000 মানুহ ইয়াতে খেতি কৰিব পৰা নাই। এইখিনি মানুহে 1,00,000 মানুহক ডেইলি কিমান শাক পাচলি লাগে, এইখিনি যদি আমি ইয়াতেই যদি উৎপাদন কৰিলোহেঁতেন, তেতিয়াহ'লে হয়তো মানুহে সেই কথাটো নানিলেহেঁতেন। সেইকাৰণে মই ভাবোঁ যে ইয়াত বহুত ফেক্টৰে কাম কৰি আছে, ইণ্টাৰনেশ্যনেল ফেক্টৰ আছে, নেশ্যনেল লেভেলৰ ফেক্টৰ আছে, আমাৰ লোকেল ৰিজনেল ফেক্টৰ কিছুমানেও এইটো কাম কৰাৰ কাৰণে গোটেইবিলাকৰ সমূহীয়া হেৰিতহে আহি পেলাই এই মূল্যবৃদ্ধিটো হৈছে।
আৰু সেইটো ঠিক কৰিবৰ কাৰণে প্ৰাইম মিনিষ্টাৰৰ পৰা মুখ্যমন্ত্ৰীৰ পৰা সকলোৱে খুব যত্ন কৰি আছে তেনেকৈ সেইটো ঠিক কৰিবৰ কাৰণে গোটেইবিলাকৰ সময়ীয়া হেৰিতহে আহি পেলাই এই মূল্যবৃদ্ধিটো হৈছে আৰু সেইটো ঠিক কৰিবৰ কাৰণে প্ৰাইম মিনিষ্টাৰৰ পৰা মুখ্যমন্ত্ৰীৰ পৰা সকলোৱে খুব যত্ন কৰি আছে।